আজি 8টা বজাৰ পৰা ইয়াত ফুলিং হৈছে 8টা বজাৰ ফুলিং হামৰনি লাগে ইয়াত কোনো ধৰণৰ হাই বাছেল নাই ধুনিয়াকৈ ফুলিং হৈ গৈছে কিন্তু অবাহহত আমাৰ এক নম্বৰ ৱাৰ্ডত যেটো 15 বৰ্ডৰ 15 নম্বৰ সমষ্টি এক নম্বৰ ৱাৰ্ডত দুটা বুলেট বাকচ খালি ওলাইছে তাৰ অৰ্থ কি ইয়াত বুলেট বাকচ দুটা খালি আমাক কিয় প্ৰয়োজন কিয় কাৰণে আনিছে এই সন্ধিয়া সময়ত পুলিচৰ গাড়ী দুটা বুলেট বাকচ লৈ অহা হৈছে আমাৰ এক নম্বৰ ৱাৰ্ডলৈ তাৰ মানে কি কৰিব আনিছে বুলেট বাকচ দুটা গতিকে আমি চৰকাৰৰ ওপৰত ভৰসা নাই চৰকাৰৰ ওপৰত আমাৰ কোনো বিশ্বাস নাই আজি প্ৰশাসনে যেতিয়া প্ৰশাসনে আমাৰ ৰাইজে যে ভেৰি ধৰিছিলে যে এই বুলেট বাকচ দুটা কিয় আনিছে তেতিয়া প্ৰশাসনে আমাক ৰাইফল লৈ খক কৰি আমাক গুলিয়াব বিচাৰিছে তাৰ মানে কি আজি প্ৰশাসন ডাঙৰ হ'ল ৰাইজতকে আজি চৰকাৰ ডাঙৰ হ'ল ৰাইজতকে গতিকে ইয়াত আমাক ইয়াতে আমাৰ জেগাতে আমাক সিদ্ধান্ত লাগিব চৰকাৰ আমাক কি সিদ্ধান্ত দিয়ে আমাৰ জেগাত লাগিব তেতিয়া ৰাইজে আমাৰ শান্ত হ'ব অন্যটো আমাৰ ৰাইজে গোটেই অগ্নি শৰ্মা হৈ আছে আজি 15 নম্বৰ সমষ্টিৰ ৰাইজে অগ্নি শৰ্মা হৈ আছে আজি ইয়াত বিজেপি কেন্দ্ৰ যেন হাৰিব বুলি ভাবিয়েই তেওঁলোকে এই অংক কৰিছে গোটেই কোনো ক্ষেত্ৰত আমি এই দিয়া নহ'ব আমি বহুত দুখ পাইছোঁ আমাৰ দেউৰী ৰাইজে দুটা খালি ভেলেট কিবা বক্স আনিছিলে সেই বক্স দুটা খালি বক্স দুটা দেখি পেলাই ৰাইজে এটা মানে ইম'চনেল হৈ গ'ল চেণ্টিমেণ্ট হৈ গ'ল ৰাইজে এইটোৱেই বিচাৰিছিলে যে খালি বক্স দুটাটো আপোনালোকে ইয়াত থৈ যাওক আৰু বাকী যিটো আজি বেলেট পেপাৰত য'ত ভৰ্তি হৈ আছে সেইটো বক্সটো বেলেট বক্সটো আপোনালোকে লৈ যাওক বুলিয়ে কৈছিলে চি অ' মেডাম আহিলে এছ পি ছাৰ আহিলে কিন্তু ৰাইজক ডিছঅনাৰ কৰি ৰাইজৰ ওপৰত স্পেচিয়েলি লেডিজবিলাকক যিবিলাক লেডিজ ইয়াতে প্ৰটেকশ্যন দি আছিলে তেখেতসকলক লাঠি চাৰ্জ কৰা নাই কিন্তু তেখেতৰ ওপৰত জঁপিয়াই ফুৰিছে তেখেতসকল কেইটামান ফিজিকেলি এছল্ট হৈছে আৰু মহিলাখিনি দে ফিজিকেলি এছল্ট অল দ্য ওমেনছ ওমেনছ এণ্ড ইভেন দ্য ইনচেণ্ট ট্ৰাইবেল পিপল সেইটো ভেৰি আনফৰ্চুনেট এক্সিডেণ্ট আসাম গভৰ্ণমেণ্ট এইটো কি কৰিবলৈ বিচাৰিছে আমি এছ পি আছিলে অফক'ৰ্চ এছ পি ছাৰ আছিলে আৰু এছ পি ছাৰক আমিও কপৰেট কৰিছিলোঁ ছাৰ আপোনাৰ আমি সহায় কৰিম বুলি কৈছিলোঁ কিন্তু তেখেতৰ সন্মুখতে কৈছে ছাৰে কৈছে ন ইটছ অলৰেডি টাইম আপ আই উইল টেক ইট বুলি ক'লে তেতিয়া আমিতো ক'বলৈ একো ৰাস্তা নাই চ' আমি কৈছিলোঁ ছাৰ উই আৰ ডেয়াৰ টু কপৰেট উইল প্লিজ হয় য়েছ প্লিজ গিভ আছ চাম টাইম বুলি কৈছে ছাৰে নামানিলে গুচি গ'ল আৰু আমিতো ক'বলৈ একো নাই আৰু কিন্তু এনেকুৱা ঘটনা হ'ব নালাগিছিলে আজি চব কিনাপতাৰটো লোকেল এম এল এক পহু খেদত দিলে পইচাৰে ইলিগেলি ডিষ্ট্ৰিবিউট কৰিছে আৰু এতিয়াও যদি খালী বক্সটো যদি এনেকৈ যদি ক'ৰবাত যদি মেনিপুলেশ্যন কৰিছে খালী বক্সটোত যদি বিজেপিৰ ভোটখিনি যদি ভৰ্তি কৰি লৈ যায় এইটো আল্টিমেটলি পাব্লিকৰ চেণ্টিমেণ্ট বা দেউৰী মানুহৰ মেণ্ডেটত নাথাকিব এইটো ডেমক্ৰেচি ক'ত থাকিলে এইটো ডেমক্ৰেচি ধ্বংসই কৰিলে এইটো চ' দেৰ ইজ ন' ডেমক্ৰেচি ইটছ এ প্ৰুফ